ক্ৰমত বৰ পক্ষেটোহে পৰিৱৰ্তন হৈছে, বি টি চিত একো উন্নয়ন হোৱা নাই। এইটো শান্তি নহয়, এইটো অশান্তিহে আনিব। বি টি চিবাসী ৰাইজে এই ইউ পি পি এল চৰকাৰক মানে সন্তুষ্ট নহয়। তিনি বছৰত প্ৰমোদ বড়োৱে কি কৰিছে কৰা নাই আপোনালোকে বেছি ভালকৈ জানে। মই সেই ৰেলীৰ লগতে যিটো জনসাগৰণ সভা এইটো সে ক'বলৈ গৈ আছে, আৰু পাঁচটা ছয়টা আছে আৰু। তো উদ্দেশ্য সেইটোৱে, আপোনালোকে জানে আমাৰ লাগে শান্তি, আমাক লাগে একতা, আমাক লাগে উন্নয়ন। সেইটো যাত্ৰালৈ আমি এইবিলাক প্ৰগ্ৰাম কৰি আছোঁ। আৰু আজিৰ দিনত চৰকাৰে যিটো নতুনকৈ যিটো ডিচিশ্যন লৈছে সেইটোতো মই কেতিয়াও ছাপোৰ্ট কৰিব নোৱাৰে। সেইটো হ'ল মাটি কিনা বেচাৰ যিটো ইনডাইৰেক্ট বন্ধ। মানুহে আপোনালোকে জানে মানুহে মাটিটো কিয় বিক্ৰী কৰে, যেতিয়া বিপদ হয় তেতিয়াহে মানুহে মাটিটো বিক্ৰী হয়। সেইটো যদি বিক্ৰী কৰিব নোৱাৰে এতিয়া কিনিবও নোৱাৰে, সেইটো এনেকুৱা হ'লেতো আমাৰ বিটিচিত গণ্ডগোল হোৱাৰ বাদে আকৌ একো নাই। এইটো শান্তি নহয়, এইটো অশান্তিহে আনিব। তো এইবিলাক আৰু প্ৰমোদ বড়োৱে মই এলোকেশ্যনত যিটো দেখিছোঁ নিজাববীয়াভাৱে 800 কোটিৰ ভিতৰত 450 কোটিটোৱে নিজাববীয়া লৈছে, 450 কোটিটোহে বেলেগ বেলেগ ডি এমক বগাই দিছে। এইবিলাক মানে কি ক'ম আৰু, সেইটো ঠিক হোৱা নাই। মুঠতে মই ছাপৰ্ট নকৰোঁ এইবিলাক। উন্নতি বুলি ক'লেতো আপোনালোকে আৰু বেছি ভালকৈ জানে। তিনি বছৰত প্ৰমোদ বড়োৱে কি কৰিছে কৰা নাই আপোনালোকে বেছি ভালকৈ জানে। মই ক'ব লগা দৰকাৰ নাই। ৰাইজে আজি সকলো জাতি জনগোষ্ঠীয়ে ওলাই আহিছে আমাৰ বি পি এফ দলক আকৌ লাগে বুলি। প্ৰত্যেকটা মিটিঙত আপোনালোকে চাওক, খেল কৰক, সকলো জাতি জনগোষ্ঠীয়ে ওলাই আহিছে, মুছলিম, আদিবাসী, বেংগলী সবে ওলাই আহি আছে। আৰু আমাৰ সভাত যেনেকুৱা প্ৰেজেণ্ট মানে ৰিপ্ৰেজেণ্ট কৰাটো আমি দেখিবলৈ পাইছোঁ যে মানে এইবাৰ সঁচাকৈ বি টি চিবাসী ৰাইজে এই ইউ পি পি এল চৰকাৰক মানে সন্তুষ্ট নহয়, এইটো প্ৰকাশ পাইছোঁ। পৰিৱৰ্তনৰ নামত আপুনি পৰিৱৰ্তনৰতো একোতো পৰিৱৰ্তন হোৱা নাই। আমি কৈছোঁ প্ৰমোদ বড়োৰ পকেটটোহে পৰিৱৰ্তন হৈছে, বি টি চিত একো উন্নয়ন হোৱা নাই। মিত্ৰতা নাই, কোনো দলৰ লগত মিত্ৰতা হোৱা নাই আজিলৈকে, আৰু ভৱিষ্যতেও নহ'ব। লোকসভাত আমাৰ বি পি এফে আমি অকলে খেলিম, কাৰো লগত এলায়েন্স নকৰিম। দেই, থেংক ইউ।